বিশুদ্ধ খোৱা পানীয়ে জনজীৱনলৈ ভাবুকি। বিশুদ্ধ খোৱা পানীৰ নামত বৰবিহাৱন খাৰুপেটীয়া ৰাইজৰ। খাৰুপেটীয়া এটা ব্যক্তিগত খণ্ডৰ কোম্পানীৰ একুৱা ডিলাইট নামৰ পানী বটলত ওলাল কেঁচুজাতীয় জীৱ। সেৱন পূৰ্বে সাৱধান হওক, কাৰণ পানীৰ বটলত ওলাব পাৰে কেঁচুজাতীয় জীৱ। এনে এক ঘটনা পোহৰলৈ আহিল দৰঙৰ খাৰুপেটীয়াত। খাৰুপেটীয়া নিকটৱৰ্তী অচিনতলা এটা গেলামাল দোকানৰ পৰা গ্ৰাহক এজনে একুৱা ডিলাইট নামৰ পানীৰ বটল এটা ক্ৰয় কৰি কিছু পানী ততাতৈয়াকৈ সেৱন কৰি পুনৰ সেৱন কৰাৰ পূৰ্বে বটলত প্ৰত্যক্ষ কৰে কেঁচুজাতীয় কিলবিলাই থকা এটা জীৱ। উক্ত খবৰ বিয়পি পৰাত বহু লোক ঘটনাস্থলীত উপস্থিত হৈ সচকে প্ৰত্যক্ষ কৰে একুৱা ডিলাইট ব্ৰেণ্ডৰ পানীৰ বটলত কিলবিলাই থকা কেঁচুজাতীয় জীৱ। এই সম্পৰ্কে গেলামালৰ দোকানীজনক প্ৰশ্ন কৰাত উক্ত ব্ৰেণ্ডৰ পানী খাৰুপেটীয়া এটা কল কাৰখানাৰ পৰা ক্ৰয় কৰা বুলি অৱগত কৰে। আচ্ছা, এইটো পানীত কেঁচু ওলাইছে, এইটো কি ক'ব আপুনি? আগতে এনেকুৱা হোৱা নাই, এইটো গম পোৱা নাই, আজি ফাৰ্ষ্ট। আজি ওলাইছে নে নাই? এইটো আজিতো আছে চালু। এতিয়া আপুনি যে দোকানৰ পৰা মাল আনে, বিল লৈছে নেকি? বিল লোৱা নাই। কিমান পিচ মাল আনিছিল আপুনি? 30 কাৰ্টন 40 কাৰ্টন। আপোনাক বিল নোহোৱাকৈ মাল দিয়ে? তাৰমানে টেক্স আপুনি মাৰি আছে? আপুনি বিল নোহোৱাকৈ যে মাল আনি আছে, এতিয়া যে কেঁচু ওলাইছে, আপুনি কি ক'ব? তাক ক'ব লাগিব। মই দৰং খাৰুপেটীয়া অচিনতলাৰ পৰা এটা গেলামাল দোকানৰ পৰা পানী 10 টকাৰে কিনি লৈছোঁ বিশুদ্ধ পানী হিচাপত। কিন্তু পানীটো অলপ খোৱাৰ পিছত মই চাওঁ তাত কেঁচু এটা। তাৰপিছত দোকানী তাত যাওঁ, দোকানী আকৌ বোলে কৈছে যে এই পানীটো এইটো হয় একুৱা পানী, কিন্তু আমি বিশুদ্ধ হিচাপে খাওঁ। কিন্তু বিশুদ্ধৰ নামত ইহঁতে মানে প্ৰয়োজন খুৱাই আছে আমাক। তো ইয়াৰ কাৰণে আমি এটা ভাল তদন্ত হ'ব লাগে। ইয়াৰ কাৰণে আমি আপোনালোকৰ ওচৰত মানে বিলম্বৰ মানে অনুৰোধ জনাওঁ। এনেদৰে বিশুদ্ধ খোৱা পানীৰ পৰিৱৰ্তে বজাৰত বৰবিন মিলাই দি জনজীৱনলৈ ভাবুকি কঢ়িয়াই অনা ড্ৰিংকিং ৱাটাৰ বটলৰ বিৰুদ্ধে তদন্ত কৰি বিহিত ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে দাবী জনাইছে ৰাইজে। ডলগাঁৱৰ পৰা আক্ৰম হুছেইন, নিউজ 24 নৰ্থ ইষ্ট।